আজি এটা বেলেগ ধরনের ভিডিও আপনার মাজলে আহিছো। আশা করো আগর ভিডিও সমূহর দরেই এই ভিডিওটি আপনাদের আগুয়ালি লোক নিজকে সমাজের এজন সচেতন নাগরিক হিসাবে একটা সুপ্ত প্রতিভাগ আপনার মাজলে উলিয়াই আনবলে অকমান চেষ্টা করছো। এতিয়ার এই পেন্ডেমিক সিচুয়েশনত লকডাউন স্কুল বন্ধ, গতিকে এনেকা সর সরু লড়াছালীখিন কিশোর কিশোরী ছাত্র ছাত্রী সকল অকমান যদি আমি প্রেরণা দিব পোলকর প্রতিভাখিন আগবাই নিয়ার ক্ষেত্রে তার অকমান প্রয়াস করছো। আপনাদের ভিডিওটি শেষলক চাব বলে আশা করলো। আসুন কাকলৈনো আজি ভিডিওটি বনাব বিচার আপনার দেখাও। মানে আপনার মাজলে লোয়া প্রতিভা হয়েছে এও ফুলেন। মূর যখন রেগুলার ভিউয়ার্স এই ভিডিওট এওক দেখিছিলে আমার ঘর, আর তেতিয়াই কছিল যে নেক্সট ভিডিওত সবিশেষ জানাম কোন হয়। আর আজি আহিছো আপনার মাজলে সেইখানে কথা কোবর কারণে কোন হয় কেন পালো। মই যোৱা জুলাই মাহত এওঁৰ সৈতে চিনাকি হৈছোঁ মাকৰ চাকৰি সূত্রে। তেওঁলোক আমাৰ ঘৰত জুলাই মাহৰ পৰা আছে আৰু আমাৰ ঘৰলৈ অহাৰ কেইদিনমানৰ পিছতে মোৰ চকুত ধৰা পৰিছিলে তেওঁ ধুনীয়া স্কেটছ কৰে, বহুতখিনি স্কেটছ কৰিছে। আৰু তেতিয়াই ভাবিলোঁ যে আপোনালোকৰ মাজলৈ তেওঁক আগবঢ়াই দিওঁ আৰু তেনেধৰণৰ কাম কৰি যাবলৈ যাতে তেওঁ উৎসাহ পায়, সেইকাৰণে এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিলোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু এটা লাইক কৰি পেলাই তেওঁক উৎসাহ জনাব আৰু ধুনীয়াকৈ কমেণ্ট এটা দিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। প্ৰথমতে চাম আহক তেওঁ কৰা কেইখনমান স্কেটছ আৰু পেইণ্ট। স্কেটছ আপোনালোকক দেখালো, এতিয়া আহকচোন বাকীখিনি কথা তেওঁৰ পৰাই জানো। তোমাৰ পৰিচয়টো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী কুলেন কলিতা, গাঁও নুৰুকা সত্ৰ, পোষ্ট অফিচ ক্ষুদ্ৰ ডিমু, জিলা কামৰূপ গ্ৰাম্য। কোন ক্লাছত? নাইন। ক'ত পঢ়ি আছা? চেংগমা চিংগি স্কুল। ক'ত আছে? কঠীয়াতলিতে ন? ঠিকে আছে। এতিয়াতো তুমি আৰ্ট কৰি আছা, স্কেটছ কৰি আছা, দেখিছোঁ ধুনীয়া ধুনীয়াকৈ কৰি আছা, ক'ত শিকিছা? মই ফাইন আৰ্টছত শিকিছোঁ। মোৰ গুৰু হ'ল অভিজিৎ দত্ত। কিমান বছৰ এতিয়া কোন ইয়াৰত আছা তুমি? মই এইবাৰ ফৰ্থ ইয়াৰ ডিপ্ল'মা। এতিয়াতো বহুত দিন ধৰি স্কুল বন্ধ, কেনেধৰণে সময়বোৰ পাৰ কৰিছা, পঢ়া শুনা কেনেধৰণে মেনেজ কৰিছা? মোৰ অনলাইন ক্লাছ চলি আছে আৰু মোৰ টিউচন ছাৰো আহে মাজে সময়ে, আৰু পঢ়া শুনা অনলাইন ক্লাছ পঢ়া সময়খিনি পঢ়োঁ আৰু এনেই ফ্ৰী সময়ত ড্ৰয়িং কৰোঁ আৰু গীতা বজাওঁ, আৰু বেছিভাগ মই পেইণ্টিং আৰু ড্ৰয়িঙতে ব্যস্ত হৈ থাকোঁ। তোমাৰ হবি কি? আৰ্ট। আৰ্ট ফিউচাৰ প্লেন? ফিউচাৰ প্লেন আৰ্টৰ দিশেই যাম। অঁ ঠিকে আছে, চেষ্টা অব্যাহত ৰাখিবা। গীটাৰ শিকি আছা ন? ক'ত শিকিছা গীটাৰ? মই পাৰকুৱাত শিকোঁ, গীটাৰ শিকি আছিলোঁ। এমাহ হৈছে যোৱা এতিয়া লকডাউন দিলে। পাৰকুৱা মানে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট? অঁ। মই দেখিছোঁ তুমিতো বহুতখিনিয়ে স্কেটছ কৰি আছা, পেইণ্টিং কৰি আছা, এতিয়া এইবোৰ ক'ৰ পৰা কৰিছা, কেনেকৈ কৰি আছা? মই বেছিকেলি মোবাইলৰ পৰা চাই চাই কিছুমান বস্তু শিকিছোঁ আৰু মাজে মাজে মোৰ অভিজিৎ ছাৰো আহে, সেইখিনি সহায় কৰি দিয়ে আৰু শিকায়ো দিয়ে। অভিভাৱক এতিয়াতো বহুত অভিভাৱকে অভিযোগ কৰা শুনো, আলোচনা কৰা শুনো যে মোবাইলে ল'ৰা ছোৱালীক বেয়া কৰি পেলাইছে, ছাত্ৰ ছাত্ৰীসকলক বেয়া কৰি পেলাইছে, গতিকে তুমি সেই সংক্ৰান্তত কি ক'বা?
মই মোবাইলৰ বিষয়ে বেয়াকৈও ক'ব নোখোজোঁ আৰু ভালকৈও ক'ব নোখোজোঁ। মোবাইলৰ দুইটা ইউজ আছে, এটা বেয়া আৰু এটা ভাল। আমি মোবাইলৰ পৰা বহুত বহুত কিছু কথা শিকিব পাৰোঁ আৰু তাতে যদি খোজোঁ আমি বহুত ভাল ভাল কথা শিকিব পাৰোঁ তাতে। আৰু মই এতিয়া বেছিভাগ ড্ৰয়িং মই মোবাইলৰ পৰা চায়েই কৰিছোঁ। বেয়াখিনি নলয়, ভালখিনি ল'লে আমি বহুত ওপৰলৈ যাব পাৰিম চাগে আগলৈ। তোমাৰ চিন্তাধাৰা ঠিকেই আছে। হয়, আমি যদি মোবাইলৰ উপযুক্ত ব্যৱহাৰ কৰিব পাৰোঁ তেনেহ'লে কোনো ল'ৰা ছোৱালীয়ে বেয়া হ'ব নোৱাৰে, তেওঁলোকৰ প্ৰতিভাখিনি নিজে চিনি পায়। এনেধৰণে মোবাইলৰ সহায়তো তেওঁলোকে নিজকে প্ৰতিষ্ঠিত কৰিব পাৰে যেনেধৰণে কুলেনে কৰি আছে। এইখিনিতে ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছোঁ যে মোবাইলৰ উপযুক্ত প্ৰয়োগ কৰি তেওঁলোকে আগবাঢ়ি যাওক। মোবাইলত গেম খেলি অযথা সময় নষ্ট নকৰি, ফেচবুক হোৱাটছএপত বহুত সময় ব্যস্ত নাথাকি তেওঁলোকে তেওঁলোকৰ ভাল লগা বিষয়সমূহ যদি শিকিবলৈ বিচাৰে তেতিয়াহ'লে মোবাইলৰ জৰিয়তে তেওঁলোকে বহুতখিনি শিকিব পাৰে। আজিকালি মোবাইলতে বহুত পোৱা যায়, ইণ্টাৰনেটতে বহুত পোৱা যায়, গুগল ছাৰ্চ কৰিলেতো বহুতখিনিয়ে পোৱা যায়। গতিকে তেওঁলোকে অযথা এনেই অদৰকাৰী বস্তু নাচায় বা অদৰকাৰীভাৱে মোবাইলটো ব্যৱহাৰ নকৰি তেওঁলোকে যদি উপযুক্তভাৱে মোবাইলটো ব্যৱহাৰ কৰে তেনেহ'লে নিশ্চয় এদিন তেওঁলোক সফল হ'ব পাৰিব। যেতিয়াতো স্কুল বন্ধ, কেনেকুৱা তোমাৰ অনুভৱ? মোৰ অনুভৱ স্কুলত মই বহুত মিছ কৰোঁ। মোৰ সকলো লগ লগৰীয়াক মই বহুত মিছ কৰোঁ, সিহঁতলৈ মনত পৰে। সিহঁতক মই বহুত দিনৰ পৰা দেখা নাই, শ্ৰেণী কোঠাকো বহুত দিনৰ পৰা দেখা নাই। আৰু ৰাতিপুৱা হ'লে যিটো ৰুটিন আছিলে সেইটো মোৰ কৰিব আকৌ এবাৰ কৰিব মন যায়। আৰু মোৰ শিক্ষক আৰু শিক্ষয়িত্ৰীলোকে মনত পৰে বৰ। গীটাৰখন অকণমান বজাব পাৰিবা তেন্তে? অকণমান টিউন এটা শিকিছা যেতিয়া ন, কিন্তু শিকিছা চাওঁচোন বাৰু। কেইখনমান ফটো আপোনালোকক দেখাওঁ আহকচোন। এয়া কাক আঁকিছা তুমি, দেখুৱাই দিয়াচোন। এওঁ মোৰ ককা হয়। ককা, ককাৰ নাম কি? স্বৰ্গীয় খগেন্দ্ৰনাথ কলিতা। এইখন কি হয়? ৰাৱণা বধ। আৰু এয়া আপোনালোকৰ সকলোৰে পৰিচিত পাপন মহন্ত। এয়া হৈছে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া। এয়া ভূপেন হাজৰিকা। আব্ৰাহাম লিংকন। এয়া হৈছে ধনীক আঁকিছে, খুব সুন্দৰভাৱে আঁকিছে নহয়নে বাৰু? চাওকচোন, আপোনালোকে কমেণ্ট কৰি জনাব তেওঁৰ স্কেটছবোৰ কেনেকুৱা হৈছে। আৰু এয়া আমাৰ বৰ্তমানৰ অতিকৈ জনপ্ৰিয়, আটাইতকৈ মৰমৰ লাভলীনা। এইখন কি এখন কোৱাচোন? কিপ লাফিং। কিপ লাফিং। আমি যিমানেই দুখত নাথাকোঁ কিয় আমি সদায় হাঁহি থাকিব লাগে ন, গতিকে এই চিত্ৰখনে সেইটোৱে বুজাব খুজিছে, আমি সদায় হাঁহি থাকিব লাগে। কিপ লাফিং। আৰু তেওঁ ইয়ালৈ অহাৰ পিছতে মোকো আঁকিছে, গতিকে এইখন চাওকচোন কেনেকুৱা হৈছে। আপোনালোকে জনাব স্কেটছ আঁকিবলৈ যত্ন কৰিলে। আৰু তেওঁ বহুতখিনিয়ে স্কেটছ আছে কিন্তু এটা ভিডিঅ'তে দেখুৱাটো সম্ভৱ নহয়। যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ দেখুৱাবলৈ। কুলেনৰ দৰে আমাৰ সমাজত বহুতো ল'ৰা ছোৱালী আছে, ছাত্ৰ ছাত্ৰী বা কিশোৰ কিশোৰী আছে। তেওঁলোকৰ হয়তো কোনোবাই গান গাই ভাল পায়, কোনোবাই আৰ্ট কৰি ভাল পায়, কোনোবাই ডেন্স কৰি ভাল পায়, কোনোবাই এক্টিং কৰি ভাল পায়, কোনোবাই DIY কৰি ভাল পায়। গতিকে এনেধৰণে তেওঁ যেনেধৰণে লকডাউন বুলি ঘৰতে সময় অপব্যয় নকৰি যেনেকৈ আৰ্টটো আগবঢ়াই নিছে, ঠিক সেই তেনেধৰণে অন্যান্য ছাত্ৰ ছাত্ৰীসকলেও অবাবত সময়খিনি নষ্ট নকৰি মোবাইলটোৰ সদ্ব্যৱহাৰ কৰি তেওঁলোকেও তেওঁলোকৰ সেই প্ৰতিভাখিনি আগুৱাই নিব পাৰিব।
আর এই ভিডিওটির জড়িয়ে যাতে আন দশজন ছাত্র ছাত্রীও অনুপ্রাণিত হব পারে, লকডাউন বলে যাতে কোনো ধরনের বর্ধিল নকি এনে ধরনের আগবাড়ি যাব পারে, প্রতিভাখি বিকাশ করবেন কারণে একটা অনুপ্রেরণামূলক ভিডিও হব বলে আপনাদের আগবালো। এটা ফুলের পলিটোর নিচিনাই হয়ে আছে, বিকশিত হবলে ধরেছেহে, গতি ভাবিল অকান উৎসাহ জনাও। এনে ধরনের সুপ্ত প্রতিভাবর সমাজের মাজে উলিয়াই আনাটো আমার দায়িত্বর কর্তব্য বলে মানে ভাবো। আশা করো ভিডিওটা চাই আপনাদের ভাল পালে। ভিডিওটা আজিলে ইমানতে সামরণি মারিলো, ধন্যবাদ।